নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি আমি এটা ইউজফুল গেজেট বনাম। মেবি গেজেটটো আপোনাৰ বহুত ধৰণৰ কামত আহিব। তো আজি আমি বনাম আপোনাৰ এটা মাল্টিপল ডিসি পাৱাৰ সাপ্লাই। মিন্স আপোনাৰ যোনটো গেজেট বনাম সেইটোৰ পৰা আপোনাৰ 5 ভোল্টৰ পৰা 24 ভোল্টলৈ আউটপুট হ'ব। মাল্টিপল আপোনাৰ ভোল্টেজ আউটপুট থাকিব, লগত চেক কৰা আপোনাৰ মাল্টিমিটাৰ এটা বনাম। গোটেইখিনি এটা সেটআপতে থাকিব। আপোনাৰ গোটেইখিনি এটা সেটআপতে থাকিব, এটা বক্সৰ ভিতৰত। এইটো যোনটো বক্স আছে এই বক্সতে বনাম। তো প্ৰথমে আমি লৈছো এটা মাল্টিপল ডিসি সাপ্লায়াৰ, এসি টু ডিসি সাপ্লায়াৰ। এই যোনটো কাৰ্ড দেখা পাইছে এই কাৰ্ডটো আমি লৈছো আপোনাৰ পুৰণা মোৰ এটা ডিভিডি প্লেয়াৰৰ পৰা। আপোনালোকে ডিভিডি প্লেয়াৰটো ওপৰত দেখা পাইছে। ইয়াৰে মই বেলেগ এটা কোম্পানী ইউজ কৰি মই ইয়াৰে এম্পলিফায়াৰ বৰ্ড বনাইছো, মোৰ চেনেলত পাই যাব। এণ্ড মই তাৰে পৰা এই পাৱাৰ সাপ্লাই কাৰ্ডটো লৈছো। 5 ভোল্টৰ পৰা 24 ভোল্টলৈকে আউটপুট দিয়ে এইটো কাৰ্ড লৈছো। সেকেন্ড থিং এটা মই এলইডি কেইটামান লৈছো। এলইডি লৈছো আপোনাৰ 3 ভোল্টৰ এলইডি কেইটামান লৈছো। তাৰপিছত বানানা কানেক্টৰ মেল ফিমেল সকেট লৈছো। তাৰ মই আপোনাৰ জেক দুটা লৈছো, ব্লেক এণ্ড আৰু কানেক্টৰ বহুত কেইটা লৈছো, 5-6টা মান লৈছো। তাৰপিছত এটা আপোনাৰ ডিসি ভল্ট মিটাৰ এণ্ড এটা বাজাৰ লৈছো আপোনাৰ কোৱান্টিটি চেক কৰিবৰ কাৰণে। এইটো বাজাৰ লৈছো কোৱান্টিটি চেক কৰিবৰ কাৰণে। এণ্ড কিছুমান ৰেজিষ্টেন্স লৈছো যে এলইডি কেইটা কানেক্ট কৰিবৰ কাৰণে। আৰু এটা মই ডাঙৰ বক্স লৈছো। মেবি ভিডিঅ'টো দীঘল হ'ব কাৰণ গোটেইখিনি কানেকশ্যন মই এই বক্সটোতে ফিট কৰিম। তো এই বক্সটোৰ ভিতৰতে মিটাৰ এণ্ড মাল্টিমিটাৰ, কোৱান্টিটি মিটাৰ এণ্ড ডিসি সাপ্লাই আউটপুট ল'ম। মেবি মই গোটেই বক্সটো ইউজ নকৰিম, তাৰে কিছু ওপৰৰ পাৰ্টটো ইউজ কৰিম। বাকী পিছলৈ মই কিছুমান বস্তু এড কৰিম ইয়াতে, সেইটো মই বেলেগ ভিডিঅ'ত আপোনালোকক দেখাই দিম। তো বলক ফটাফট এইখিনি গোটেইখিনি এছেম্বল কৰি লওক, হোল্ড কৰি লওক বৰ্ডখনত। হোল্ড কৰি বৰ্ড পাৱাৰ সাপ্লাইটো আৰু কানেক্টাৰ কেইটা ফিট কৰোঁ। তো গোটেইখিনি বস্তু এনেকৈ মাৰ্কিং কৰি লৈছোঁ। এতিয়া ফটাফট এইখিনি কাটি লওঁ। তো বলক ফটাফট কাটি লওঁ আগতে। তো গোটেইখিনি হোল হৈ গ'ল। এতিয়া গোটেইখিনি যিমানকেইটা হোল কৰিছোঁ সিমানকেইটা চকেট এণ্ড ডিছপ্লে কৰোঁ। মেবি মোৰ তাত কাটাৰ নাছিল কাৰণে এনেকুৱা হোল কৰোঁতে অলপ বেয়া হৈছে। ফটাফট হোল কৰি লওঁ। মই ভিডিঅ'টো অলপ স্কিপ কৰি দিম, সময় বাছে। তো গোটেইখিনি আপোনাৰ ছেটআপ হৈ গ'ল। আপোনালোকে দেখা পাই আছে এনেকুৱা পৰ্ট কেইটা কানেকশ্যন আছে। আপোনাৰ ভল্ট মিটাৰ আৰু এইটো হৈছে বাজাৰ পইণ্ট। এইকেইটা আপোনাৰ ভল্টেজ আউটপুট। এণ্ড এইটো মই এক্সট্ৰাকৈ এড কৰিছোঁ। এইটো হৈছে আপোনাৰ ভল্টেজ ৰেগুলেটৰ। এইটো মেবি আপোনাৰ 3.7ৰ পৰা 50 ভল্টলৈকে আউটপুট দিব এইটো। আৰু ইয়াৰ লগত এইটো চুইচ কানেক্ট থাকিব। বলক এতিয়া আপোনালোকক ৰেজিষ্টেন্স কৈ দিওঁ। এলইডি কেইটা কানেক্ট কৰিছোঁ। এলইডি কেইটা আপোনাৰ ডাইৰেক্ট লগালে এইটো গোটেইটা বেয়া হ'ব। তো গোটেইকেইটাৰ লগত আপোনাৰ ৰেজিষ্টেন্স কৈ দি আছোঁ। এইটো হৈছে আপোনাৰ 22 কে ৰেজিষ্টেন্স। 22 কে ৰেজিষ্টেন্স এইটো হ'ব মেইন আপোনাৰ যোনটো পাৱাৰ চাপ্লাই হ'ব ইয়াৰ লগত কানেকশ্যন কৰিম। তাৰপিছত হৈছে আপোনাৰ এইটো 100 কে ল'ম। 100 কে আপোনাৰ হ'ব 5 ভোল্টৰ কাৰণে। তাৰপিছত আপোনাৰ ইয়াতে আছে আপোনাৰ এইটো হৈছে 1.5ৰ ৰেজিষ্টেন্স দুটা ল'ম। 15 ভল্ট এণ্ড আপোনাৰ এইটো চাই ল'ব পাৰে। 15 ভল্ট এণ্ড আপোনাৰ 24 ভল্টৰ কাৰণে এইটো কানেক্ট কৰিম নহয়। তো গোটেইখিনি এছেম্বল হৈ গ'ল। আপোনালোকে দেখা পাইছে এনেকুৱা হয়। ইয়াতে আপোনাৰ ভল্ট মিটাৰ লগাইছোঁ। এইকেইটা জেক ভল্টেজ আউটপুট, যিকেইটা জেকত যোনটো প্ৰয়োজন হ'ব। এণ্ড এইটো চুইচ দিছোঁ। আপোনাৰ এইটো চুইচ দিছোঁ। ইয়াতে পটেনচিয়েল মিটাৰ আছে। পটেনচিয়েল মিটাৰটো আপোনাৰ
প্ৰথমে কোৱা নাছিলোঁ পিছলৈ এড কৰিছোঁ আৰু এইটো আপোনাৰ পটেনশিয়েল মিটাৰটো দি আপোনাৰ মাল্টিপল ভল্টেজ ওলাব এইটো পইণ্ট হ'ব ইয়াৰ মাল্টিপল ভল্টেজ মিন্স আপোনাৰ 3.7 পৰা 3.7 পৰা 50 ভল্টলৈকে ই আপোনাৰ পটেনশিয়েল মিটাৰৰ আউটপুট ল'ব এইটো বাজাৰৰ পইণ্ট হয় বাকী এইকেইটা LED লগোৱা হৈছে এতিয়া মেবি কোনটো LED কোনটো ৰেজিষ্টেন্স লাগিব কাৰণ গোটেইকেইটা LED সেমে হয় 3 ভল্টৰ হয় কোনটো ইয়াতে আপোনাৰ গোটেইকেইটা যেকেইটা আউটপুট ওলাব সেইকেইটাৰ লগতে লাগিব এইটো লৈছো আপোনাৰ 2.2k ৰেজিষ্টেন্স 2.2k ৰেজিষ্টেন্স এইটোও লাগিব আপোনাৰ 24 ভল্টত দুটা আপোনাৰ 1.5 লৈছো এইটো আপোনাৰ 15 আৰু 12 ভল্টত লাগিব এটা লৈছো আপোনাৰ 100k ৰেজিষ্টেন্স এইটো লাগিব আপোনাৰ 5 ভল্টত আৰু এটা ৰেজিষ্টেন্স লৈছো আপোনাৰ ডাইৰেক্ট AC লাইনত লাগিব এইটো হৈছে আপোনাৰ 220k তো ৰেজিষ্টেন্স কেটা লাগি গ'ল লগাৰ পিছত যোনটো যিমান ৰেজিষ্টেন্স লাগে ভ্যালু ৰেজিষ্টেন্স লাগে গোটেইকেইটা ৰেজিষ্টেন্স লাগি গ'ল এইটো LED বাকি থাকিল ইয়াৰো লাগি গ'ল ইয়াতে এটা ডায়োড দিব লগা হয় কাৰণ এইটো AC লাইনত এটা ডায়োড লাগিব নহলে ই কাম নকৰিব কাৰণ ইয়াত AC লাইনত প্লাস মাইনাসৰ কথা আছে তাৰ পিছত গোটেইখিনি নেগেটিভ এক লগত কানেকচন কৰি দিলো এন্ড পোৰ্ট কেটা আগফালে চাব পাৰে যে ধুনীয়া বোৰ্ড হৈছে মেবি মোৰ তাত কাটিং মানে একো বস্তু নাছিল তো অলপ হেয়াৰ ফেয়াৰ হৈছে এফালে চাব পাৰে ইয়াতে অলপ লুজ হৈছে ইয়াতে অলপ মাৰ্কিং কৰা হৈছে কোনো কথা নাই এইটো বোৰ্ড আমাৰ এতিয়া খিনি কমপ্লিট হৈছে তা যেখিনিতে আমছো কাৰণ ভিডিওটো বহুত দীঘল হৈ গ'ল আৰু এন বহুখিনি কৰিব বাকি আছে তে ওয়্যাৰিং আৰু এন টেস্টিং নেক্সট ভিডিও দেব পাৰ্ট 2 দেব তে পাৰ্ট 1 জুনে পাৰ্ট 1 চাইছে পাৰ্ট 2 টো চালেহে বুজি পাব তে পাৰ্ট 2 ৰ কাৰণে অপেক্ষা কৰক তে আজি ইমানতে সমাপ্ত কৰিছো জয় আই অসম ধন্যবাদ